তবন্ত যোৱাকালি লেট নাইট আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্স এক্সামৰ ৰিজাল্ট পাইছে অৰ্থাৎ আপোনালোকে প্ৰভেচনেল মেৰিট লিষ্ট আপোনালোকে পাইছে আৰু সেই প্ৰভেচনেল মেৰিট লিষ্টৰ মতে আপোনালোকে গম পাইছে যে আপোনালোকে কিমান মাৰ্কছ কেৰি কৰিবলৈ সক্ষম হৈছে কিন্তু কথা হ'ল এতিয়া যিসকল শিক্ষাৰ্থী কম নম্বৰ পাইছে বা যিসকল শিক্ষাৰ্থীৰ বেছি নম্বৰ পাইছে তেওঁলোকে ক'ত এপ্লাই কৰিব বেছি নম্বৰ পোৱা শিক্ষাৰ্থীসকলে গভৰ্ণমেণ্ট ইনষ্টিটিউচনত ক'ত এডমিশ্যন পাব কিমান মাৰ্কছ থকা শিক্ষাৰ্থীসকলে গভৰ্ণমেণ্ট ইনষ্টিটিউচনত পাব আৰু যিসকল শিক্ষাৰ্থীৰ কম মাৰ্কছ অৰ্থাৎ এশ বিশ নম্বৰৰ তলত বা এশ নম্বৰৰ তলত পোৱা শিক্ষাৰ্থীসকলে এছ টি এছ চি অ' বি চি বা জেনেৰেল কেণ্ডিডেটসকলে ক'ত এপ্লাই কৰিলে তেওঁলোকৰ এডমিশ্যন পোৱাৰ সম্ভাৱনাটো বেছি থাকিব বা লাষ্ট ইয়াৰ কাঠক কোনখন ইনষ্টিটিউচনত আটাইতকৈ কম আছিল সম্পূৰ্ণ কথা মই আপোনালোকক এই ভিডিঅ'টিত জনাম তবনসকল তেতিয়াহ'লে ভিডিঅ'টি হ'বলৈ গৈ আছে বহুত বহুত ইনফৰ্মেটিভ ভিডিঅ'টি শেহলৈকে চাব আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এতিয়া পৰ্যন্ত যদি ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ প্ৰভিজনেল মেৰিট লিষ্টৰ বিষয়ে দুই এটা কথা মই আপোনালোকক জনাই দিওঁ যদিহে আপোনালোকে কিবা শুধৰণি কৰিবলগীয়া থাকে বা কিবা কেটেগৰী বিশেষকৈ আপোনালোকৰ কেটেগৰী এছ টি এছ চি অ' বি চি এম অ' বি চি বা ই ডাব্লিউ এছ এই কেটেগৰী যদি চেঞ্জ কৰিবলগীয়া আছে বা শুধৰণি কৰিবলগীয়া আছে তেতিয়াহ'লে অহা বাৰ তাৰিখৰ ভিতৰত আপোনালোকে অফলাইনভাৱে গুৱাহাটী ইউনিভাৰ্চিটিত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্ম আৰু আপোনালোকৰ যিটো এডমিট কাৰ্ড আৰু সম্পূৰ্ণ আপোনালোকৰ কেটেগৰী চাৰ্টিফিকেটৰ পৰা আদি কৰি আপোনালোকৰ ফি যিটো পে'মেণ্ট কৰিছে দুহেজাৰ টকা এপ্লিকেশ্যনৰ সময়ত এপ্লাইৰ সময়ত যিটো পে' কৰিছে সেই দুহেজাৰ টকা ফি ৰিচিভসহ আপোনালোকে সম্পূৰ্ণ ডকুমেণ্টছ হাৰ্ড কপি গুৱাহাটী ইউনিভাৰ্চিটিত আপোনালোকৰ জমা দি থৈ আহিব লাগিব যদিহে শুধৰণি কৰিবলগীয়া থাকে আৰু যিসকল শিক্ষাৰ্থীয়ে অ' এম আৰ চিটটো আপোনালোকে ফটোকপি এটা ল'ব পাৰিব তাৰ কাৰণে আপোনালোকে এপ্লাই কৰিব লাগিব অফলাইনভাৱে আৰু পাঁচশ টকা আপোনালোকে পে' কৰিব লাগিব তো এনেধৰণে আপোনালোকে যদি ফটোকপি বিচাৰে তেতিয়াহ'লে বাৰ তাৰিখৰ ভিতৰত সেইটো আপোনালোকে এপ্লাই কৰিব পাৰিব ত' এই এপ্লাই কৰাৰ পাছত অৰ্থাৎ বাৰ তাৰিখৰ পাছত আপোনালোকক যিটো ফাইনেল মেৰিট লিষ্ট গুৱাহাটী ইউনিভাৰ্চিটিয়ে পাব্লিছ কৰিব অৰ্থাৎ আৰু আপোনালোকে ছয় পাঁচদিন ৰখিব লাগিব ফাইনেল মেৰিট লিষ্টৰ কাৰণে যিহেতুকে বাৰ তাৰিখৰ পাছতহে তেওঁলোকে ফাইনেল মেৰিট লিষ্টটো পাব্লিছ কৰিব ফাইনেল মেৰিট লিষ্ট পাব্লিছ কৰাৰ পাছতহে ইনষ্টিটিউচনবিলাকে এডমিশ্যন কণ্ডাক্ট কৰিব অৰ্থাৎ যিবোৰ ইনষ্টিটিউচন গুৱাহাটী ইউনিভাৰ্চিটি এফিলিয়েটেড বি এড কলেজ হয় সেই ইনষ্টিটিউচনবিলাকত বাৰ তাৰিখৰ পাছত এডমিশ্যনসমূহ আৰম্ভ হ'ব তো এতিয়া কথা হ'ল সকলোৱে গম পাইছে যে বা কিমান মাৰ্কচ পাইছে আপোনালোকে ইতিমধ্যে গম পাইছে ত' সেই মাৰ্কছৰ ভিত্তিত আপোনালোকে ইমান মাৰ্কছ পোৱা শিক্ষাৰ্থীসকলে গভৰ্ণমেণ্ট ইনষ্টিটিউচনত এডমিশ্যন পাব পাৰে প্ৰথমতে মই আপোনালোকক জনাই দিওঁ তোমালোক মই আগৰ ভিডিঅ'টোতো মই আপোনালোকক জনাইছিলোঁ যে গভৰ্ণমেণ্ট ইনষ্টিটিউচনত পাবলৈ হ'লে মিনিমাম আঢ়ৈশ টু ফিফটিমান লাগিব টু ফিফটি এবভ লাগিব অৰ্থাৎ যদিহে আমি চাওঁ যিসকল এইবাৰ অকণমান কাট অফটো কি হৈছে হাইচ গৈছে হয় কিন্তু মাৰ্কচটো অকণমান বেছি হৈছে হয় কিন্তু বেছি মাৰ্কছ পোৱা শিক্ষাৰ্থীৰ সংখ্যা নিচেই কম অৰ্থাৎ মানে আপোনালোকৰ ওৱান ফ'ৰ্টিৰ ভিতৰত মানে এশ চল্লিছজনমান দুশ নম্বৰ বা দুশ নম্বৰৰ ওপৰত পাইছে তো ইয়াৰ পৰা আমি আইডিয়া কৰিব পাৰোঁ যে মানে এইবাৰ এশ আশী বা এশ সত্তৰ পোৱা শিক্ষাৰ্থীজনেও গভমেণ্ট ইনষ্টিটিউচনত এডমিশ্যন পাব পাৰে যিহেতুকে গভর্নমেন্ট ইনস্টিটিউশন প্রায় খন আছে প্রায় আটন গভর্নমেন্ট ইনস্টিটিউশন ইনটেক কেপাসিটি প্রায় তিনশ মান আছে মানে তিনশ বা আপনার সাড়ে তিনশ মান আছে যান ডেপুটেড টিচার সকল বাদ দি রিমেইনিং সিট মানে আছে যে আর যখন ডেপুটেড টিচার ডেপুটেড টিচার বহুত কম ডেপুটেড টিচার কম হওয়ার কারণে আপনাদের প্রায় তিনিশ চাৰে তিনিশ ইনটেক আপোনালোকে ফ্ৰেছ কেণ্ডিডেট এডমিশ্যন ল'ব পাৰিব ত' এই তিনিশ চাৰে তিনিশ মানে যিহেতুকে দুশ নম্বৰৰ ওপৰত পোৱা শিক্ষাৰ্থীয়ে মাত্ৰ আছে এশ চল্লিছজনমান ত' মানে এশ সত্তৰ এশ আশী এশ নব্বৈ পোৱা শিক্ষাৰ্থীজনী এডমিশ্যন পোৱাৰ সম্ভাৱনা আছে গভৰ্ণমেণ্ট ইনষ্টিটিউচনত ত' বন্ধু তেতিয়াহ'লে গভৰ্ণমেণ্ট ইনষ্টিটিউচনতো আপোনালোকে এপ্লাই কৰিবলৈ নেপাহৰিব যিসকল এছ টি এছ চি কেটেগৰী তেওঁলোকেতো ওৱান ছেভেণ্টি ওৱান ছিক্সটি ফাইভ পোৱা শিক্ষাৰ্থীয়েও এডমিশ্যন পাব পাৰে গভৰ্ণমেণ্ট ইনষ্টিটিউচনত তোমালোক যিসকল শিক্ষাৰ্থী জেনেৰেল আৰু অ' বি চি কেণ্ডিডেট তেওঁলোকক মই জনাই দিওঁ যদিহে তেওঁলোকৰ টু ফ'ৰ্টিৰ ওপৰত বা টু টুৱেণ্টি টু থাৰ্টিৰ ওপৰত পাইছে তেতিয়াহ'লে গভৰ্ণেণ্ট ইনষ্টিটিউচনত তেওঁলোকে এডমিশ্যন পাবই আৰু কিছুমান প্ৰাইভেট কিছুমান শিক্ষাৰ্থীয়ে যদি গভমেণ্টত ল'ব নিবিচাৰে প্ৰাইভেটত ল'ব বিচাৰে তেতিয়াহ'লে কিছুমান এনেকুৱা ইনষ্টিটিউচন আছে য'ত দুশ নম্বৰ পোৱাসকলে একদম মানে প্ৰিফাৰেঞ্চ পাব মানে এডমিশ্যন তাত ল'বই ল'ব পাৰিব অৰ্থাৎ তেওঁলোকক বেছিকৈ প্ৰিফাৰেঞ্চ দিয়া হ'ব ফৰ এক্সাম্পল আমি যদি চাওঁ তেতিয়াহ'লে আপোনালোকে চাব ডক্তৰ অনিতা বৰুৱাৰ যিটো ডক্টৰ অনিতা বৰুৱা শৰ্মা কলেজ অৱ এডুকেশ্যন যিটো আছে গুৱাহাটীত আছে এই কলেজখনত আপোনালোকে দুশ নম্বৰ পোৱা শিক্ষাৰ্থীসকলে প্ৰেফাৰেঞ্চ পাব প্ৰাইভেট কলেজ হৈ আপোনালোকে প্ৰিফাৰেঞ্চ পাব এডমিশ্যন ফি আপোনালোকৰ নাইণ্টি কে পৰিব তাত ত' ইয়াত মানে দুশ নম্বৰ পোৱা শিক্ষাৰ্থীসকলে প্ৰিফাৰেঞ্চ পাব তেনেকুৱা আন বহুতো ইনষ্টিটিউচন আছে য'ত দুশ নম্বৰ পোৱা শিক্ষাৰ্থীসকলক প্ৰিফাৰেঞ্চ দিয়া হয় কিন্তু কথা হ'ল যদিহে গভৰ্ণমেণ্টত এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে গভৰ্ণমেণ্ট ইনষ্টিটিউচনৰ লিষ্ট যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে বাণীকান্ত কলেজ অৱ এডুকেশ্যন অৰ্থাৎ আই আই এছ ই যিটো গুৱাহাটীত আছে ছিকচন মহাবিদ্যালয় যিটো নগাঁৱত আছে কলেজ অফ টিচাৰ এডুকেশ্যন যিটো তেজপুৰত আছে কলেজ অফ টিচাৰ এডুকেশ্যন মংগলদৈত আছে গভ বি টি কলেজ গোৱালপাৰাত আছে ডাইট শোণিতপুৰ য'ত ইণ্টেক কেপাচিটি ফিফটি আছে ডাইট গোৱালপাৰা ফিফটি ইনটেক আছে আৰু ডাইট কামৰূপ য'ত ফিফটি আছে ইনটেক ত' বন্ধুসকল এই আঠখন ইনষ্টিটিউচন গভৰ্ণমেণ্ট হয় আৰু এই ইনষ্টিটিউচনত যদি আপোনালোকে এডমিশ্যন ল'ব বিচাৰে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব এপ্লাই প্ৰক্ৰিয়া এই বাৰ তাৰিখৰ পাছত তেওঁলোকে আৰম্ভ কৰিব বা এইকেইদিনত তেওঁলোকে ন'টিফিকেশ্যন পাব্লিছ কৰিব আৰু এপ্লাইৰ ডেট তেওঁলোকে মেনচন কৰা থাকিব আৰু ফাইনেল মেৰিট লিষ্টৰ পাছত তেওঁলোকে এডমিশ্যনসমূহ কণ্ডাক্ট কৰিব এটা কথা হ'ল যিসকল শিক্ষা শিক্ষাৰ্থীয়ে কম নম্বৰ পাইছে বা এশ বিছ নম্বৰৰ তলত পাইছে বা এশ নম্বৰৰ তলত পাইছে সেইসকল শিক্ষাৰ্থী ক'ত এপ্লাই কৰিব লাগিব তোমালোকৰ মই জনাই দিওঁ মই আগৰ ভিডিঅ'বিলাকতো জনাইছিলোঁ যে কোনবোৰ ইনষ্টিটিউচনত কিমান কাট অফ কৈছিল লাষ্ট ইয়াৰ বা এক্সপেক্টেড কাট অফ কিমান আছিল মই আপোনালোকক জনাইছিলোঁ তথাপিও মই আপোনালোকক আজি জনাই দিওঁ যে আপোনালোকে কোনখন ইনষ্টিটিউচনত এপ্লাই কৰিলে এডমিশ্যন পোৱাৰ সম্ভাৱনাটো বেছি থাকিব তো বন্ধুসকল আপোনালোকে যিহেতুকে কম নম্বৰ পাইছে আপোনালোকে প্ৰাইভেট ইনষ্টিটিউচনতে এপ্লাই কৰিব লাগিব আৰু তাৰে ভিতৰত প্ৰথমখন ইনষ্টিটিউচন প্ৰাইভেট ইনষ্টিটিউচন য'ত কাট অফ কম যাব পাৰে সেইখন ইনষ্টিটিউচন হৈছে বৰনগৰ বি এড কলেজ যিটো বৰপেটাত আছে আৰু এই ইনষ্টিটিউচনখনত ফিফটি ইনটেক আছে আৰু ইয়াত আপোনালোকৰ ফিজ ছিক্সটি কে পৰিব নেক্সট বন্ধুসকল আমি যদি চাওঁ চিপাঝাৰ বি এড কলেজ তাততো বি এড মানে আপোনালোকৰ যিটো এডমিশ্যন লাষ্ট ইয়াৰ কাট অফ কম আছিল এজ কম্পেয়াৰ্ড টু আদাৰ ইনষ্টিটিউচন মানে কি হ'ল ইনষ্টিটিউচনবিলাকৰ যিটো কাট অফ সেইটো কেণ্ডিডেট ৱাইজ বা নাম্বাৰ অফ কেণ্ডিডেটৰ ওপৰত ভিত্তি কৰি কাট অফটো কেতিয়াবা বেছি কেতিয়াবা কম যায় কিন্তু মই যিটো কৈছোঁ সেইটো নহয় যে এইটো কাট অফতে এডমিশ্যন হ'ব বা এইটো ইনষ্টিটিউচনখনত সিমানতে কাট অফটো যাব তেনেকুৱা নহয় সেইটো কাট অফটো ভাড়ী হয় ইনষ্টিটিউচন ৱাইজ ত' সেইটো কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰে মই জাষ্ট আপোনালোকক ইনফৰ্মেশ্যনটো দিছোঁ চ' চিপাজাৰ বি এড কলেজ যিটো দৰঙত আছে ইণ্টাৰ কেপাচিটি হাণ্ড্ৰেড আছে আৰু এডমিশ্যন ফিজ আপোনালোকৰ তাত এইট্টি কে পৰিব নেক্সট আহি গ'ল যিটো সুধাৰাণী যিটো দলাৰাম চোধাৰাণী দলৈৰাম পাঠক কলেজ অফ টিচাৰ এডুকেশ্যন অৰ্থাৎ এছ ডি পি বৰপেটা যিটো আছে তাতো আপোনালোকৰ এডমিশ্যনৰ যিটো কাৰ্ড সেইটো কম যাব পাৰে ইনটেক কেপাচিটি হাণ্ড্ৰেড আছে ছিক্সটি কে এডমিশ্যন পৰিব এপ্লিকেশ্যন ফি আপোনালোকৰ দুশ টকা ল'ব তো আপোনালোকে এইখন ইনষ্টিটিউচনতো এপ্লাই কৰিব পাৰে নেক্সট আহি গ'ল বন্ধুসকল ধুবুৰী পি জি টি চি যিটো ধুবুৰীত আছে তাত হাণ্ড্ৰেড ইনটেক আছে আপোনালোকে অনলাইনভাৱে এপ্লাই কৰিব পাৰিব ছেভেণ্টি কে এডমিশ্যন ফি ল'ব অৰ্থাৎ বন্ধুসকল যিসকল শিক্ষাৰ্থীয়ে কম নম্বৰ পাইছে এইখন এইকেইখন ইনষ্টিটিউচনত এপ্লাই কৰিব পাৰে তাৰ উপৰিও বন্ধুসকল কিছুমান আৰু আছে ছাপ'জ বৰপেটা বি টি কলেজ যিটো বৰপেটাত আছে তাতো আপোনালোকে এপ্লাই কৰিব পাৰে ইয়াতো কাট অফ আপোনালোকক কম দিব ফিজ আপোনালোকৰ ইয়াত ছেভেণ্টি ছিক্স কে পৰিব এডমিশ্যন ফিজ আৰু অফলাইনভাৱে এপ্লাই কৰিব লাগিব আৰ চি চহৰীয়া টিচাৰ ট্ৰেইনিং কলেজ যিটো দৰঙত আছে ইয়াত ইণ্টেক কেপাচিটি হাণ্ড্ৰেড আছে এইখন ইনষ্টিটিউচনখনতো কাট অপ আপোনালোকৰ বাবে কম হ'ব পাৰে আপোনালোকে এপ্লাই কৰিব পাৰে নেক্সট বন্ধুসকল কলেজ অফ টিচাৰ কলেজ অফ এডুকেশ্যন যিটো মৰিগাঁৱত আছে ত' মৰিগাঁৱত থকা যিটো ইনষ্টিটিউচন তাত বন্ধুসকল মই আপোনাক জনাই দিওঁ যিসকল অ' বি চি কেটেগৰী বা যিসকল জেনেৰেল কেণ্ডিডেট তেওঁলোকৰ ক্ষেত্ৰত মাক ওৱান থাৰ্টিৰ ওপৰত লাগিব কিন্তু যিসকল এছ টি এছ চি কেটেগৰী তেওঁলোকৰ ওৱান টুৱেণ্টিৰ তলত পোৱা শিক্ষাৰ্থীসকলে বা হাণ্ড্ৰেডৰ তলত পোৱা শিক্ষাৰ্থীসকলে এডমিশ্যন পাই যাব তোমালোকসকল মই আপোনাকক ইনফৰমেচনটো দিলোঁ আৰু যিসকল অ' বি চি অ' বি চিসকল কিন্তু ওৱান থাৰ্টিৰ ওপৰত কেতিয়াবা কাট অফ টু ওৱান টুৱেণ্টিৰ তলতো নামে কিন্তু ওৱান থাৰ্টিৰ ওপৰত পোৱা শিক্ষাৰ্থীসকলে ইয়াত এডমিশ্যন পাবই নেক্সট কলিয়াবৰ কলেজ অফ এডুকেশ্যন ইয়াতো কাট অফ কি হয় এজ কম্পেয়াৰ্ড টু আদাৰ ইনষ্টিটিউচন কাট অফ কম যায় আপোনালোকে এপ্লাই কৰিব পাৰে এডমিশ্যন ফিজ আপোনালোকৰ ইয়াত পৰিব প্ৰায় নাইণ্টি কে পৰিব নাইণ্টি কে পৰিব আৰু অফলাইনভাৱে এপ্লাই কৰিব লাগিব নেক্সট বন্ধুসকল আমি যদি চাওঁ যিটো বজালী টিচাৰ্ছ ট্ৰেইনিং কলেজ যিটো পাটাছাৰ কুছিত আছে বৰপেটাত আছে ইয়াত টু হাণ্ড্ৰেড ইনটেক আছে আৰু অফলাইন আৰু অনলাইন দুয়োটা মোডত আপোনালোকে এপ্লাই কৰিব পাৰিব ফিজ আপোনালোকৰ ছিক্সটি কে পৰিব ইয়াত এডমিশ্যন ফিজ আপোনালোকে এইখন ইনষ্টিটিউচনতো এপ্লাই কৰিব পাৰে কাট অফ এজ কম্পেয়াৰ্ড টু আদাৰ ইনষ্টিটিউচন কম যাব নেক্সট আহি গ'ল দেওমৰণৈ বি এড কলেজ যিটো দৰঙত আছে ইনটেক হাণ্ড্ৰেড আছে এডমিশ্যন ফিজ নাইণ্টি কে পৰিব ইয়াতো আপোনালোকে এপ্লাই কৰিব পাৰে যিসকল শিক্ষাৰ্থী কম নম্বৰ পাইছে বন্ধুসকল আৰু এটা ইনষ্টিটিউচন হৈছে নাজিৰ আজমল মেম'ৰিয়েল কলেজ যিটো নগাঁৱত আছে অৰ্থাৎ হোজাইত আছে আজমল মেম'ৰিয়েল কলেজ হয় ইয়াতো আপোনালোকৰ কাট অফটো কম যাব পাৰে এডমিশ্যন ফিজ আপোনালোকৰ ইয়াতো কম হ'ব বাকী ইনষ্টিটিউচনবিলাকৰ তুলনাত ইয়াত অকণমান কম হ'ব পাৰে আপোনালোকে এপ্লাই কৰিব পাৰে নেক্সট আহি গ'ল আটাউৰ ৰহমান কলেজ অফ টিচাৰ এডুকেশ্যন যিটো বৰপেটাত আছে ইণ্টে কেপাচিটি হাণ্ড্ৰেড আছে এইখন ইনষ্টিটিউচনতো আপোনালোকে এপ্লাই কৰিব পাৰে কাট অফ কম যাব নেক্সট আহি গ'ল সৰ্বপল্লী ৰাধাকৃষ্ণন টিচাৰ ট্ৰেইনিং কলেজ এণ্ড ৰিচাৰ্চ ইনষ্টিটিউট যিটো চামতা নলবাৰীত আছে ত' ইয়াতো আপোনালোকে এপ্লাই কৰিব পাৰে এইখন ইনষ্টিটিউচনতো বাকী ইনষ্টিটিউচনবিলাকৰ তুলনাত কাট অফ কম যাব নেক্সট শেষৰটো ইনষ্টিটিউচন সেইটো হৈছে বন্ধুসকল কৃষ্ণ বৰা বি এড কলেজ আৰু হাম এক ৰুৰেল কলেজ ত' এই কৃষ্ণ বৰা বি এড কলেজতো বাকী ইনষ্টিটিউচনবিলাকৰ তুলনাত কম যাব আৰু হাম এক ৰুৰেল কলেজতো বহুত কম যাব কাৰণ যিসকল শিক্ষাৰ্থী কম নম্বৰ পাইছে এইখন ইনষ্টিটিউচনত এপ্লাই কৰিব পাৰে ত' বন্ধুসকল এইখন ইনষ্টিটিউচনৰ বিষয়ে মই আপোনালোকক যদি বিশেষকৈ জনাবলগীয়া থাকে মই পৰৱৰ্তী ভিডিঅ'ত লৈ আনি আছো যিবোৰ ইনষ্টিটিউচনত আপোনালোকে এনৰ'মেণ্ট ফেচিলিটিত এডমিশ্যন ল'ব পাৰিব অৰ্থাৎ পইচা বেছি দি আপোনালোকে এডমিশ্যন ল'ব পাৰিব কম নম্বৰ পাইছে কিন্তু কিছু পৰিমাণ টকা বেছি দি পেলাই আপোনালোকে এডমিশ্যনটো ল'ব পাৰিব এনেকুৱা ইনষ্টিটিউচনবিলাকৰ লিষ্ট মই আপোনালোকৰ বাবে লৈ আনিম নেক্সট ভিডিঅ'ত ত' বন্ধুগাঁৱত তেতিয়াহ'লে এই ভিডিঅ'টিৰ সৈতে আপোনালোকে শেষলৈকে জড়িত হোৱাৰ কাৰণে আপোনালোকক অশেষ ধন্যবাদ আৰু এই ভিডিঅ'টি আপোনালোকক যদি সঁচাকৈয়ে ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰাৰ লগতে ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এতিয়া পৰ্যন্ত টি ছাবস্ক্ৰাইব কৰাই ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ ধন্যবাদ জয় হম